কৃষিমন্ত্রী অতুল বৰাৰ গৃহ সমষ্টি বোকাখাটত অগপৰ পৰা পদত্যাগৰ জয় উঠিছে। দলৰ জিলা পৰ্যায়ৰ নেতাই সমদৃষ্টি নিদিয়া, স্বজন তোষণৰ ৰাজনীতি কৰা, কৰোণা মহামাৰীৰ সময়ত তৃণমূল কৰ্মী গুৰুত্ব নিদিয়া অভিযোগত বোকাখাট নগৰ আঞ্চলিকৰ এক নম্বৰ ৱাৰ্ড সমিতিৰ সভাপতি প্ৰেমধৰ শইকীয়া, সম্পাদক মৃদুল শইকীয়া, সহকাৰী সম্পাদক অনিল শইকীয়া, বিত্ত সম্পাদক যতীন শইকীয়া, সদস্য ৰুবুল শইকীয়া, ৰঞ্জন দত্তই জিলা সমিতিৰ সভাপতি জগত কৰিতালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰে। আনহাতে চাৰি নম্বৰ ৱাৰ্ড সমিতিৰ সভাপতি কুমাৰ বৰা আৰু তেওঁৰ পত্নী বোকাখাট নগৰ আঞ্চলিকৰ মহিলা পৰিষদৰ সভানেত্ৰী সীমা বৰাই অগপত দলৰ পৰা পদত্যাগ কৰিছে। সমাগত নগৰ সমিতিৰ নিৰ্বাচনৰ প্ৰাক্ষণত নগৰ আঞ্চলিকৰ বিষয়ববীয়াই পদত্যাগ কৰা কাৰ্যই অগপত দলৰ ক্ষতি কৰিব। আনহাতে প্ৰফুল্ল কুমাৰ মহন্তৰ বোকাখাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈ বাসগৃহত ৰুদ্ধদ্বাৰ বৈঠকৰ পাছত বোকাখাটৰ ৰাজনীতিয়ে প্ৰতি মুহূৰ্তত ৰূপ সলাইছে। মোৰ নাম প্ৰেমধৰ শইকীয়া। মই অসম গণ পৰিষদৰ 2009 চনতে যেতিয়া গণ পৰিষদ একেবাৰে নিশকায় অৱস্থা, তেতিয়াই অসম বোকাখাট টাউন আঞ্চলিকৰ সভাপতি। তেতিয়াৰ পৰা 11 চনৰ নিৰ্বাচনত আমি অশেষ কষ্ট কৰিলোঁ, কৰি দলটোক আগবঢ়ালোঁ যদিও আমাৰ প্ৰাৰ্থী 2011 জিকিব নোৱাৰিলে। তাৰপিছত 2013 চনত মই বোকাখাট নগৰ আঞ্চলিকৰ সভাপতিৰ পৰা মই আঁতৰিলোঁ। তাৰপৰা এই অনুপ দলে সভাপতি পতা হ'ল। তাৰপিছত আমি 2016 চনৰ নিৰ্বাচনত অশেষ কষ্ট কৰি AGP দলক জয়যুক্ত কৰাবলৈ সক্ষম হ'লোঁ। বোকাখাট নগৰত আমি সৰ্বাধিক ভোট লাভ কৰিছোঁ। তাৰপিছতো যেতিয়া আমাৰ মন্ত্ৰী হ'ল, চৰকাৰ হ'ল, তেতিয়া আমাৰ দলত গুৰুত্ব নাইকিয়া হ'ল। দলৰ হৈ হেৰি বিভিন্ন আঁচনি আহে, সেইবিলাক আমি গমেই নাপাওঁ। বা এই যোৱা কৰোণা মহামাৰীৰ সময়ত যেতিয়া ৰাইজৰ মাজত বিলোৱা হৈছিলে, সাহাৰ্য বিলোৱা হৈছিলে, সেই সময়ত আমি গমেই নাপালোঁ। অথচ অইন কোনোবাইহে লিষ্ট বনাইছে, বস্তু দিছে, আমি ৱাৰ্ডৰ মানুহে, আঞ্চলিকৰ মানুহে একো গমেই নাপালোঁ। তেনে ক্ষেত্ৰত আমি নিজে অপমানিত বোধ কৰিছোঁ যে আমি যদি এতিয়া ৰাইজৰ কাষত থিয় হ'ব নোৱাৰিলোঁ বা আমাক সুবিধা নিদিলে, তেনেস্থলত আমি ভোটৰ সময়ত কেনেকৈ ৰাইজৰ ওচৰলৈ যাম বা ৰাইজক কি বুলি মুখ দেখুৱাম। সেইকাৰণে মনত আমি অসন্তোষ পালোঁ, দুখ পালোঁ, সেইকাৰণে আমি দলটো ত্যাগ কৰিলোঁ। কৃষক নেতা অখিল গগৈ মুক্তি দিয়াৰ দাবীৰ লগতে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আজি যোৰহাটত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ যোৰহাট জিলা সমিতিৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী। এই প্ৰতিবাদত অংশগ্ৰহণ কৰে বিভিন্ন দল সংগঠনে। প্ৰতিবাদী গীত কবিতাৰ লগতে ছবি অংকনে ৰূপায়ণ কৰা এই প্ৰতিবাদী কাৰ্যসূচীত যোৰহাটৰ কা বিৰোধী জাতীয় দল সংগঠনেও সহযোগিতা আগবঢ়ায়। গহপুৰত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চাৰিটা কাৰ্যসূচী হাতত লৈ গহপুৰত উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম কাৰ্যসূচী হিচাপে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় দৰ্শন কৰাৰ লগতে মা কল্যাণীৰ চৰণত পূজা অৰ্চনা আগবঢ়ায়। ইয়াৰ পিছত গহপুৰ নগৰত উপস্থিত হৈ সত্ৰংলৈ খহনীয়া পৰিদৰ্শন কৰে। তাৰ পাছতে 42ৰ ইতিহাস প্ৰসিদ্ধ শ্বহীদ কটকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত অসম চৰকাৰৰ প্ৰত্নতত্ত্ব বিভাগৰ দ্বাৰা পুনৰ নিৰ্মাণ কৰা গহপুৰ থানা উদ্বোধন কৰে। উদ্বোধনী ভাষণত মুখ্যমন্ত্ৰী সোণোৱালে কয় যে কৰ্মশক্তিৰে শক্তিশালী দেশৰ জনসাধাৰণ। বিশ্ববিজয় নজন আমি বিশ্ববিজয় কৰিব লাগিব, কঠোৰ কৰ্মশক্তিৰে আমাৰ কষ্টোপাৰ্জিত সামগ্ৰীয়ে বিশ্বজয় কৰিব লাগিব। এনেধৰণে ভাৰতক আত্মনিৰ্ভৰশীল কৰিব লাগিব। লগতে ডেকা শক্তিক আগুৱাই আহিবলৈ আহ্বান জনাই শ্বহীদ কনকলতা মুকুন্দ কাকতিয়ে বাৰম্বাৰ এইখিনি চেতনা আমাক দি থৈ গৈছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত উল্লেখ কৰে। শ্বহীদ কনকলতা বৰুৱা, শ্বহীদ মুকুন্দ কাকতি ইয়াত আত্মবলিদান দিছিল, সংগ্ৰামী সতীৰ্থসকলৰ লগত মিলি ইংৰাজৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল। গতিকে আজি আমি সকলোৱে মিলি তেখেতসকলৰ আদৰ্শক জীয়াই ৰাখিব লাগিব। সেইবাবে গহপুৰ ঐতিহাসিক থানা পুনৰ নিৰ্মাণ কৰি পেলাই ইয়াক সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু ইয়াত থকা যিমান নথি পত্ৰ সকলোবিলাক ডিজিটাইজ কৰাৰ বাবে বিভাগৰ মই নিৰ্দেশ দিছোঁ।
আৰু গহপুৰবাসীৰ ৰাইজক মই ধন্যবাদ জনাইছো তেখেতসকলে যিখিনি সহযোগিতা আগবঢ়াইছে আৰু ভৱিষ্যতৰ দিনত যাতে এই থানাখন সংৰক্ষণ কৰাৰ ক্ষেত্ৰত যাতে স্থানীয় ৰাইজে দায়িত্ব লয় আৰু ইয়াৰ বিধায়ক আৰু সাংসদ পলবলোচন দাস ডাঙৰীয়া উৎপল বৰাও এই কামত আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে বিভাগৰ মন্ত্ৰী কেহমন্ত ডাঙৰীয়াও বিষয়া কৰ্মচাৰীৰ সৈতে মিলি কামত নিষ্ঠাৰে আৰু বিয়লি হেডলাইনছৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় খণ্ডে বিৰতিৰ